মৰিগাঁও নগাবন্ধাত ৰূপালী জয়ন্তী বৰ্ষ প্ৰাইজ মানি টেনিছ বল ক্ৰিকেটৰ সফল সমাপ্তি। এনআৰএছ এনডি সন্মিলিত দল চেম্পিয়ন। মৰিগাঁও জিলাৰ নগাবন্ধা যুৱ মঞ্চৰ উদ্যোগত নগাবন্ধা মাধ্যমিক বিদ্যালয় খেলপথাৰত সোমবাৰে সফলতাৰে সমাপ্তি ঘটা সদৌ অসম ভিত্তিক ৰূপালী জয়ন্তী বৰ্ষ প্ৰাইজ মানি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাত এনআৰএছ এনডি সন্মিলিত দলে কালিকাজাৰী ইলেভেন ষ্টাৰক 137 ৰাণত শোচনীয়ভাৱে হৰুৱাই চূড়ান্ত বিজয়ী খিতাপ অৰ্জন কৰিছে। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ ডেৰকুৰি দলে ভাগ লোৱা এই প্ৰতিযোগিতাৰ সোমবাৰৰ ফাইনেল খেলখনত এনআৰএছ এনডি সন্মিলিত দলে পুনতে বেট ধৰি সমীৰণ শৰ্মাৰ 47, সমীৰণ দাসৰ 27 আৰু সুৰজিৎ ডেকাৰ 25 ৰাণৰ উল্লেখনীয় অৱদানেৰে 16 অভাৰত সকলোকেইটা উইকেটৰ বিনিময়ত 158 ৰাণ সংগ্ৰহ কৰে। বলিঙত কালিকাজাৰী ইলেভেন ষ্টাৰৰ হৈ শুভম দে 3টা, মুকছিদুল ইছলাম, আকিব জাহান আৰু আকিব ৰহমানে 2টাকৈ তথা ছাদেক হুছেইনে 1টা উইকেট পায়। প্ৰত্যুত্তৰত কালিকাজাৰী ইলেভেন ষ্টাৰ দলটোৱে বিপক্ষৰ বলাৰৰ বিধ্বংসী বলিঙৰ প্ৰকোপত তিষ্ঠিব নোৱাৰি 7.4 অভাৰতে সকলোকেইটা উইকেট হেৰুৱাই মাত্ৰ 21 ৰাণহে কৰিবলৈ সক্ষম হয়। বলিঙত এনআৰএছ এনডিৰ ভাস্কৰ দাসে 4টা, মণ্টু বড়ো আৰু সমুজ্জ্বল দাসে 3টাকৈ উইকেট দখল কৰে। ছাব্বিৰ আহমেদ আৰু জেহিৰুল হক আম্পায়াৰ ৰূপে থকা ফাইনেল খেলখনত এনআৰএছ এনডি সন্মিলিত দলৰ ভাস্কৰ দাসে প্লেয়াৰ অব দ্য মেচ আৰু সমীৰণ দাসে প্লেয়াৰ অব দ্য টুৰ্ণামেণ্টৰ সন্মান লাভ কৰে। এই প্ৰতিযোগিতাৰ অন্তত বিশিষ্ট সমাজ সংগঠক হবিবুৰ ৰহমান ছিদ্দিকীৰ সভাপতিত্বত অনুষ্ঠিত সামৰণি অনুষ্ঠানত ক্ৰীড়া সংগঠক তথা বেবেজীয়া প্ৰেছ ক্লাবৰ সভাপতি সমীৰ হাজৰিকা, সমাজকৰ্মী ছাইদুৰ ৰহমান, শামছুল আলম খান, ৰিয়াজুদ্দিন খান, আৰিফ খান, নেকিবুৰ ৰহমান ছিদ্দিকী, ইমৰাণ শ্বাহ, ইছাহক আলী, ৱাহিদ ৰহমান, মুনু আহমেদ, আমিৰ খান, মুজাহিৰুল ইছলাম, শ্বহীদুল ইছলাম, দিলচান, চুলতান আহমেদ, হামিদুৰ ৰহমান ছিদ্দিকী আৰু সংবাদকৰ্মী ৰূপচান আহমেদ আদিৰ উপস্থিতিত বিভিন্ন বঁটাসমূহ বিতৰণ কৰা হয়। উল্লেখ্য যে ফাইনেল খেলখনৰ শুভাৰম্ভণি অনুষ্ঠানত মৰিগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱজ্যোতি নাথ উপস্থিত থাকি আয়োজকসকলক উৎসাহিত কৰে। সান্নিধ্য সমীৰ আৰু ৰূপচান আহমেদৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।